নমস্কাৰ, মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম কুমপুৰ সপোন ভূত পোৱালি। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি। দুজনী নাক জিলিকা, চকু তেলেকা, টিলিকা টিলিকা, পিলিকা পিলিকা চখিনী ছোৱালী। এটা ক'লা, এটা বগা, নাঙঠ পিঙত ভূত, কথা পাতে টাকুত টাকুত কুট। এটাই ক'লে পুত পুত পুত, ইটোৱে নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালি নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোচ খাচ খাচ, এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, চখিনীহঁতক নচুৱাই। ধন্যবাদ।